ওম নমো ভগবতে বাসুদেবায়। মধুৰী পুৰাম ৰঘুপতি, তুমি ভকতৰ নিজ গতি। তোমাৰ চৰণে শৰণ কৰিলোঁ সাৰ। নমো দেৱ দীন দুখ হাৰি, দয়াশীল দাম দৰপহু। আমি দুখিত চৰণে কৰায় উদ্ধাৰ। মহাভাগৱত শাস্ত্ৰ। ৰামৰ উপদেশ কৰা ভাগৱত শাস্ত্ৰ, প্ৰচাৰ গোবিন্দৰ গুণ নাম মাত্ৰ। শ্ৰৱণ কীৰ্তন মাত্ৰ কৰোঁ নিশেষ, দূৰ হোক তোমাৰ মনৰ ক্লেশ। জয়দপি ভকতি নৱবিধ মাধৱৰ, শ্ৰৱণ কীৰ্তন তাতো মহাশ্ৰেষ্ঠতৰ। অৰ্চন বন্দন ধ্যান সমস্তে কৰি, যশ কীৰ্তনত অতি তুষ্ট হৰি। ভকতে যতে গাও গুণ নাম শ্ৰয়, তাৰ মালা গান্থিয়া পিন্ধন্ত কি পাময়। হে নজানি ব্যাস ঋষি তুমি সৰ্বজান, নিৰ্মিক শাস্ত্ৰ কৃষ্ণ চৰিত্ৰ প্ৰধান। যিটো বাক্যে নাই নাম কৃষ্ণৰ চৰিত্ৰ, উচিষ্ট গতটো কৰি সিটোয় পবিত্ৰ। কাকতুল্য কামী পুৰুষৰ তৰতি, ভকতৰ নাই তাত অভিলাষমতি। যিটো বাক্যে আছো গুণ নাম মাধৱৰ,
সিটো বাক্যে হৰৈ পাপ জন সমূহৰ ভকতিবিহীন জ্ঞান কৰ্ম ব্যৰ্থ কহিলো স্বৰূপে বেদান্তৰ তত্ত্বাৰ্থ আবে অনাদৰি জ্ঞান কৰ্ম নিশেষ কেৱল দিওক ভকতিৰ উপদেশ ভকতি সে কৰে সংসাৰৰ বন্ধনাশ ভকতিৰ প্ৰভাৱ শুনি উৰি সি ব্যাস স্বধৰ্ম কতে ভজ কৃষ্ণক সম্পতি তাত প্ৰেম পূৰ্ণ যেবে নভৈল ভকতি ভৈল ভস্ত্ৰ যদি বাৱল্পতে গৈল প্ৰাণ জানা নাহি তথাপি তাহাৰ কল্যাণ ঊৰ্ধ্ববাহু কৰি হেৰা কৰোঁ অংগীকাৰ অধম জাতিটো যদি জন্ম ভৈল তাৰ জ্ঞানীটো কৰ্মীটো কৰি তথাপি অধিক দেৱৰ বদনি সিটো ভকতি ৰসিক হেন জানি মহাবুদ্ধিমন্ত যিটো জন ভকতিৰ অৰ্থে মাত্ৰ কৰোঁ যতন কালে ধৰ্মে মিলাই বেক বিষয়ৰ সুখ উপদেশী লোক হোক কৃষ্ণত সন্মুখ নাৰদে ব্যাসক কৈছে যে তোমাৰ যিখিনি মনৰ যিখিনি স্থিৰ নাইকিয়া সেইকাৰণে তুমি নিগম ভাগৱত শাস্ত্ৰৰ তৈয়াৰী কৰা কেৱল গোবিন্দৰ গুণ নাম তাত প্ৰচাৰ হওক শ্ৰৱণ কীৰ্তনহে থাকক আৰু তেতিয়া তোমাৰ মনৰ যিবিলাক দুখ সুখ বেজাৰ ক্লেশ এই সকলোবিলাক নাইকিয়া হ'ব যে যদিও মাধৱৰ ভক্তি নবিধ তথাপিতো শ্ৰৱণ কীৰ্তন হৈছে শ্ৰেষ্ঠ অৰ্চন বন্দন ধ্যান এই সকলোতকৈও কেৱল কৃষ্ণৰ নাম গুণ যশ কীৰ্তনতে তেখেত তুষ্ট হয় যে ভকতে যিমানবিলাক নাম গুণ লয় তাৰ মালা গাঁঠি তেখেতে পিন্ধে যে ব্যাসক কৈছে যে তুমি সকলোৱে জানা আপুনি যে আপুনি নিগম শাস্ত্ৰৰ প্ৰচাৰ কৰক লোকসকলে জানিবৰ কাৰণে তেতিয়া তোমাৰ মতি স্থিৰ হ'ব আৰু যি বাক্যত ঈশ্বৰ কৃষ্ণৰ নাম গুণ নাই সি অপবিত্ৰ গাত যেনে খাই মানুহে য'ত
চোৱাপাত পেলাই সেই গাঁতটোতকৈ অপবিত্ৰ, য'ত কৃষ্ণৰ কথা নাই, তাত কি কৰে, কাউৰী সদৃশ কামী পুৰুষেহে তাত ৰতি কৰে, ভকতে তাত ৰতি কেতিয়াও নকৰে। আৰু যিটো বাক্যে লোকসকলৰ পাপ শৰীৰৰ পৰা আঁতৰাই নিয়ে, যে যি ভকতিৰ বিহীনলৈ সকলোবিলাক ব্যৰ্থ যায়, যে যাৰ বচনত কৃষ্ণ গুণ নাম নাই, তাৰ বাক্য পাঠ আদি ব্যৰ্থ সমুদায়। জগত পবিত্ৰকাৰী কৃষ্ণৰ চৰিত্ৰ, গ্ৰহণ নকৰে যিটো বাক্যে কদাচিত। যদি চিত্ত বিচিত্ৰ বচন সৰ্বোত্তম, তথাপি জানিবা উচ্ছিষ্টৰ গৰ্ত হম। যদি চিত্ত বিচিত্ৰও হয়, বায়ু বচন কৃষ্ণৰ গুণ নাম নাথাকিলে, তাত খাই বাচন বৰ্তন ধোৱা লেতেৰা যিবিলাক অপবিত্ৰ চোৱাপাত, তাতোতকৈও বেছি অপবিত্ৰ হয়। যে সেইকাৰণে তুমি ব্যাসক কৈছে যে আপুনি কৃষ্ণৰ গুণ নাম আপুনি প্ৰচাৰ কৰক, তেতিয়া সকলো পাপবিলাক নাইকিয়া হ'ব। যে বেদৰ মই তত্ত্বৰ কথা ক'লোঁ, এই সকলোবিলাক তুমি অনাদৰ কৰি জ্ঞান কৰ্মক কেৱল কৃষ্ণৰ গুণ নাম প্ৰচাৰ কৰক। যে ভক্তি কৰিলে এই সংসাৰ পৰা যিখিনি অজ্ঞান মোহ, এই গোটেইবিলাক বিনাশ হয়। যে নাৰদে ব্যাসক কৈছে ভকতিৰ প্ৰভাৱৰ বিষয়ে, যে যি নিজৰ ধৰ্মক তেজি পেলাই কৃষ্ণক ভকতি কৰে, যদি তাত ভক্তি সম্পূৰ্ণ নহ'ল, ভকতি কৰিলে কিন্তু তাত ৰৈ গ'ল, যদিও হস্ত হ'ল, এই সংসাৰৰ পৰা শৰীৰৰ পৰা যদিও প্ৰাণ বাঢ়ি ওলাই গুচি গ'ল, তথাপিতো তাৰ এই সংসাৰত কেতিয়াও অকল্যাণ নাই। নাৰদে ব্যাসক উদ্ধবাহু হৈ কৈছে যে তেওঁ অধম জাতিটো যদি জন্ম হয়, যে জ্ঞানী আৰু কৰ্মীতকৈও তেওঁ শ্ৰেষ্ঠ হ'ব, আৰু তেওঁক দেৱতাৰ লোকসকলেও বন্দনা কৰিব আৰু ঈশ্বৰ কৃষ্ণৰ নামত ৰসিক হ'ব। যে সেইকাৰণে যিসকল বুদ্ধিমন্তৰ লোক নিজৰ জীৱৰ মংগলৰ কাৰণে যি চিন্তা কৰে, যে ভকতিৰ অৰ্থে সদায় তেখেতসকলে সদায় যত্ন অভ্যাস কৰে গুৰু ভকতৰ সংগলে। যে কালে কৰ্মেজনী বিষয় সুখ মিলাই, তথাপিতো সেইবিলাক এৰি কেৱল ঈশ্বৰ কৃষ্ণৰ নাম গুণত যেটা আগবাঢ়ে, এই উপদেশে আপুনি লিখক, এই বুলি নাৰদে ব্যাসক কৈছে। যাৰা হবে নিষ্কাম ভক্তিৰে হৃদয়ত, তোমাৰ ৰূপক ধ্যান কৰে সতত, তাৰা হবে লভে তেবে নিষ্কাম ভকতি, এতেকেহে সৰ্বক্ষণে নচুৱে দুৰ্গতি। যে যিসকল নিষ্কামভাৱে ঈশ্বৰ কৃষ্ণক হৃদয় পদ্মত যি ধ্যান ধাৰণে ভক্তি কৰে, কৃষ্ণৰূপ সততে চিন্তা কৰে, তেখেতসকলে নিষ্কাম ভক্তি লাভ কৰে, আৰু সেইকাৰণে দুখ দুৰ্গতিয়ে তেওঁলোকক নচুৱে। যদিও চুৱেহি, তথাপিতো তেখেতসকলে ঈশ্বৰ নাম গুণত বিঘ্নিৰ মুণ্ডত ভৰি দি পেলাই ঈশ্বৰ কৃষ্ণৰ নাম শ্ৰৱণ কীৰ্তন কৰে। এনে ভাবি আলমত অভ্যাস কৰিলে সকলো সুগম হয়। ইমানতে আমি ৰাখিছোঁ আৰু গুৰু কৃষ্ণ। কোটি কোটি ঘূৰ অপৰাধনীতে কৰয়া আমি দুৰাশয়, হে হৰে মোক দাস হেন মানি ক্ষমিও কৃপাময়, ৰাম ক্ষমিও কৃপাময়। গুৰু সবাচনম সেৱা যেন অনেক দৌৰ ল'ব পাৰে। কৃষ্ণ কৃষ্ণ হৰি হৃদয় কৃষ্ণ।